নমস্কাৰ তোমালোক সকলোকে ৰিচাৰ্চ চেকৰ অন্যটি ভিডিঅ'লৈ স্বাগতম জনাইছোঁ আজি আমি ক্লাছ 9ৰ ইংলিছৰ বিহাই বুকখনৰ মাই চাইল্ডহুড চেপ্টাৰটো ডিছকাছ কৰিম মাই চাইল্ডহুড চেপ্টাৰটোত এপিজে আব্দুল কালামৰ অটোবায়োগ্ৰাফি অৰ্থাৎ আত্মজীৱনী উইংছ অফ ফায়াৰৰ পৰা এটা অংশ তুলি দিয়া হৈছে গতিকে ইয়াৰ পৰা আমি বুজি উঠিছোঁ যে ইয়াত আমি কাৰ বিষয়ে পঢ়িবলৈ পাম এপিজে আব্দুল কালামৰ বিষয়ে পঢ়িবলৈ পাম চেপ্টাৰটোৰ নাম কি হয় বাৰু মাই চাইল্ডহুড হয়নে আৰু আমি জানো যে মাই চাইল্ডহুড মানে হৈছে মোৰ শৈশৱকাল বা ল'ৰালি কাল গতিকে ইয়াত এপিজে আব্দুল কালামৰ ল'ৰালি কালৰ বিষয়ে পঢ়িবলৈ পাম আৰু এইখিনিতে এটা কথা কৈ থওঁ যিহেতু আত্মজীৱনীৰ পৰা তুলি দিয়া হৈছে গতিকে ইয়াত এপিজে আব্দুল কালামে কথাখিনি নিজে ক'ব এতিয়া মূল চেপ্টাৰটোলৈ যাওঁ আহা মাই চাইল্ডহুড I was born into a middle class Tamil family in the island town Rameshwaram in the erstwhile Madras state. মই মাদ্ৰাছ ৰাজ্যৰ ৰামেশ্বৰমৰ এখন দ্বীপ চহৰৰ মধ্যবিত্ত তামিল পৰিয়ালত জন্মগ্ৰহণ কৰিছিলোঁ মাই ফাদাৰ জেনেলাবদ্দিন হেড নাইডাৰ মাছ ফৰ্মেল এডুকেশ্যন নৰ মাষ্ট ৱেল্থ মোৰ দেউতা জেনেলাবদ্দিন বৰ বেছি আনুষ্ঠানিক শিক্ষাৰে শিক্ষিতও নাছিলে বা তেওঁৰ বৰ বেছি সা সম্পত্তিও নাছিলে ডিছপাইট দিছ ডিছএডভান্টেজেছ এইখিনি অসুবিধা থকাৰ স্বত্তেও হি পজেছ গ্ৰেট ইনেট উইজডম এণ্ড এ ট্ৰু জেনেৰচিটি অফ স্পিৰিট এইখিনি অসুবিধাৰ থকাৰ স্বত্তেও তেওঁ জন্মগতভাৱেই এজন উদাৰ মনৰ লোক আছিলে তেওঁ মানে বৰ বেছি সা সম্পত্তি নাছিলে বৰ বেছি শিক্ষা নাছিলে তথাপিও তেওঁ কি আছিলে উদাৰ মনৰ অধিকাৰী আছিল He had an ideal helpmate in my mother, Assamese. যে মোৰ মাৰ মাজত তেওঁৰ এটা আদৰ্শ গুণ আছিল সহায়ক মানে মোৰ মাৰ আছিয়ামাৰ মাজত কি আছিলে তেওঁৰ এটা আদৰ্শ গুণ আছিল সহায়ক I do not recall the exact number of people she fed every day. তেওঁ প্ৰতিদিনে কিমান মানুহক খুৱাইছিল সেইটো মোৰ ভালদৰে মনত নাই But I am quite certain that far more outsiders ate with than all the members of our own family put together. কিন্তু মই একেবাৰে নিশ্চিত যে আমাৰ নিজৰ পৰিয়ালৰ সকলো সদস্যতকৈ বহু বেছি বাহিৰৰ মানুহে আমাৰ লগত খাইছিল I was one of many children, a short boy with rather undistinguished looks. যে মই বহুকেইটা ল'ৰা ছোৱালীৰ মাজত এজন আছিলোঁ যিজন চাপৰ বিশেষত্বহীন অৰ্থাৎ চকুত নলগা বিধৰ আছিলোঁ born to tall and handsome parents কিন্তু মানে মাক দেউতাক হেণ্ডচাম আছিলে ওখ পাখ আছিলে সেইটো কথা কৈছে We lived in our ancestral house আমি পূৰ্বপুৰুষৰ ঘৰটোতে বাস কৰিছিলোঁ which was built in the middle of the 19th century যেটো 19 শতিকাৰ মাজভাগত নিৰ্মাণ কৰা হৈছিল It was a fairly large pakka house made of limestone and brick on the Moscow Street in Rameshwaram যে Moscow Streetor ওচৰত অৰ্থাৎ ৰামেশ্বৰমৰ Moscow Streetor ওচৰত সোণশিল আৰু ইটাৰে নিৰ্মাণ কৰা হৈছিল মানে তেওঁলোকে ক'ত বাস কৰিছিলে তেওঁলোকে পূৰ্বপুৰুষৰ ঘৰটোতে বাস কৰিছিলে আৰু এই ঘৰটো ৰামেশ্বৰমৰ মস্কো ষ্ট্ৰীটৰ ওচৰত আছিলে আৰু সেই ঘৰটো সোণশিল আৰু ইটাৰে নিৰ্মিত আছিলে একেলগে তোমালোকে বুজি পাইছা বুলি আশা কৰিছোঁ এতিয়া বাকিখিনি চাম আহা My austere father used to avoid all inessential comforts and luxuries যে মোৰ দেউতাই অপ্ৰয়োজনীয় আৰাম অৰ্থাৎ কমফৰ্ট বা বিলাসিতা এৰাই চলিছিলে However, all necessities were provided for in terms of food, medicine or clothes. কিন্তু যিখিনি প্ৰয়োজনীয় বস্তু যেনে ধৰি লোৱা খাদ্য বা ঔষধ বা কাপোৰ সেইখিনি কিন্তু তেওঁ প্ৰভাইড কৰিছিলে In fact, I would say mine was a very secure childhood both materially and emotionally. সঁচা অৰ্থত মই ক'ব পাৰোঁ যে মোৰ শৈশৱকালটো বস্তুগতভাৱেই হওক বা আৱেগিকভাৱেই হওক নিৰাপদ বা সুৰক্ষিত আছিল The Second World War broke out in 1939 when I was 8 years old. দ্বিতীয় মহাযুদ্ধ বা বিশ্বযুদ্ধ 1939 চনত যেতিয়া হৈছিল তেতিয়া মোৰ বয়স 8 বছৰ আছিল For reasons I have never been able to understand a sudden demand for tamarind seeds erupted in the market. মই নজনা কাৰণত হঠাতে সেই সময়ছোৱাত তেতেলীৰ বীজ বা গুটিৰ ডিমাণ্ড বজাৰত বাঢ়ি গৈছিলে I used to collect the seeds and sell them to a provision shop on Moscow Street. যে মই তেতেলী বীজ বা গুটি সংগ্ৰহ কৰি মস্কো ষ্ট্ৰীটৰ ওচৰৰ প্ৰভিজন শ্বপত বিক্ৰী কৰিছিলোঁ A day's collection would fetch me the princely sum of
1 আনা যে এটা দিনৰ সংগ্ৰহে মোক 1 অনাৰ পৰিমাণৰ শকত অংকৰ ধন আনি দিছিল my brother-in-law Jalaluddin would tell me stories about the war which I would later attempt to trust in the headlines in Dinamani যে মোৰ ব্ৰাদাৰ ইন ল জালালুদ্দিনে যুদ্ধৰ কাহিনীবোৰৰ বিষয়ে কৈছিল যিবোৰ মই পিছত দিনমণি নামৰ কাকতখনৰ হেডলাইনত বিচাৰি উলিয়াবলৈ কি কৰিছিলোঁ চেষ্টা কৰিছিলোঁ Our area being isolated was completely unaffected by the war. যিহেতু আমাৰ এৰিয়াটো অকলশৰীয়া আছিলে সেয়েহে যুদ্ধৰ প্ৰভাৱৰ পৰা সম্পূৰ্ণ মুক্ত আছিল But soon India was forced to join the Allied forces and something like a state of emergency was declared. যে কিন্তু মিত্ৰবাহিনীৰ সৈতে ভাৰতবৰ্ষক অতি সোনকালে যোগদান কৰিবলৈ কি কৰিছিলে ভাৰতবৰ্ষক ফ'ৰ্চ কৰিছিলে বা জোৰ দিছিলে আৰু জৰুৰীকালীন অৱস্থাৰ দৰে কিবা এটা ঘোষণা কৰা হৈছিল The first casualty came in the form of the suspension of the train halt at Rameshwaram station. যে ৰামেশ্বৰমত যুদ্ধৰ প্ৰথমটো প্ৰভাৱ বা বিপদটোৱে আছিল যে ইয়াত ট্ৰেইন ৰখোৱাটো বন্ধ কৰি দিয়া হৈছিলে The newspapers now had to be bundled and thrown out from the moving train on the Rameshwaram road between Rameshwaram and Dhanuskari. যে যিহেতু ট্ৰেইন ৰখোৱাটো বন্ধ কৰি দিয়া হৈছিলে সেয়েহে নিউজ পেপাৰবোৰ বান্দল কৰি চলিত ট্ৰেইনৰ পৰা ৰামেশ্বৰম আৰু ধনুষ্কৰীৰ মাজত থকা ৰামেশ্বৰম ৰাস্তাটোত কি কৰিব লাগিছিলে ৰাস্তাটোলৈ দলিয়াই দিব লগা হৈছিলে সেই নিউজ পেপাৰবোৰ দলিয়াই দিব লগা হৈছিলে That forced my cousin Samsudin who distributed newspapers in Rameshwaram যে এইটোৱে মোৰ কাজিন শামসুদ্দিনক বাধ্য কৰাইছিলে যিজনে কি কৰিছিলে নিউজ পেপাৰ ৰামেশ্বৰমত মানে ডিষ্ট্ৰিবিউট বা বিতৰণ কৰিছিলে to look for a helping hand to catch the bundles and as if naturally I feel the sloth অৰ্থাৎ যিহেতু সেই নিউজ পেপাৰবিলাক বান্দল কৰি ৰাস্তালৈ দলিয়াব লগা হৈছিলে সেয়েহে মোৰ কাজিন শামসুদ্দিনক বাধ্য কৰাইছিলে যে এখন সহায়ৰ হাত বিচাৰিবলৈ যিয়ে বান্দলবোৰ কেচ কৰি ধৰিব আৰু সেই খালী ঠাই মই পূৰণ কৰিছিলোঁ বা মই পূৰাইছিলোঁ Every child is born with some inherited characteristics into a specific socio-economic and emotional environment and trained in certain ways with figures of authority. যে প্ৰত্যেক শিশুৱে জন্মগ্ৰহণ কৰে উত্তৰাধিকাৰী সূত্ৰে কিছুমান বৈশিষ্ট্য বা গুণৰ সৈতে মানে আৰু এটা বিশেষ আৰ্থসামাজিক বা আৱেগিক পৰিৱেশত কৰ্তৃত্বশীল অৰ্থাৎ মাক দেউতাকে কি কৰে সুসংস্কাৰে গঢ় দি তোলে I inherited honesty and self-discipline from my father. যে মই উত্তৰাধিকাৰী সূত্ৰে ইনহেৰিটেড মানে উত্তৰাধিকাৰী দেই যে মই উত্তৰাধিকাৰী সূত্ৰে সততা আৰু আত্ম অনুশাসন দেউতাৰ পৰা লাভ কৰিছিলোঁ From my mother I inherited faith in goodness and deep kindness and so did my 3 brothers and sisters. যে আৰু মই মাৰ পৰা লাভ কৰিছিলোঁ বা পাইছিলোঁ সততাৰ ওপৰত বিশ্বাস গভীৰ দয়ালুতা আৰু সেইদৰে মোৰ 3গৰাকী ভাই ভনীও এই গুণবোৰ লাভ কৰিছিল বা আহৰণ কৰিছিল I had 3 close friends in my childhood. যে শৈশৱকালত মোৰ 3জন ক্লোজ ফ্ৰেণ্ড আছিলে অৰ্থাৎ 3জন অন্তৰংগ বন্ধু আছিল আৰু সেইকেইজন আছিলে ৰামানন্দ শাস্ত্ৰী অৰবিন্দন এণ্ড শিৱপ্ৰকাশন All these boys were from Orthodox Hindu Brahmin families. আটাইকেইজন Orthodox Hindu Brahmin family আছিলে অৰ্থাৎ গতানুগতিক হিন্দু পৰিয়ালৰ আছিলে As children, none of us ever felt any difference amongst ourselves because of our religious differences and upbringing. যে এজ এ চিলড্ৰেন যে শিশু হিচাপে আমাৰ মাজত ধৰ্মীয় পাৰ্থক্য বা লালন পালনৰ বাবে কোনো ধৰণৰ পাৰ্থক্য অনুভৱ কৰা নাছিলোঁ In fact, Ramanand Shastri was a son of Pakshi Lakshmana Shastri, the high priest of the Rameshwaram temple. যে ৰামেশ্বৰম মন্দিৰৰ মূল পুৰোহিত পাক্ষী লক্ষ্মণ শাস্ত্ৰীৰ পুত্ৰ ৰামানন্দ শাস্ত্ৰী আছিলে অৰ্থাৎ ক'ব বিচাৰিছে যে তেওঁলোকৰ মাজত কোনো ধৰণৰ ধৰ্মীয় পাৰ্থক্য নাছিলে অথচ পাক্ষী লক্ষ্মণ শাস্ত্ৰীৰ পুত্ৰ আছিলে ৰামানন্দ শাস্ত্ৰী পাক্ষী লক্ষ্মণ শাস্ত্ৰী কোন আছিলে যে ৰামেশ্বৰম টেম্পলৰ অৰ্থাৎ ৰামেশ্বৰম মন্দিৰৰ মূল পুৰোহিত আছিলে Later, he took over the priesthood of the Rameshwaram temple from his father. পাছৰ পৰ্যায়ত দেউতাকৰ দায়িত্বভাৰ
ৰামানন্দ শাস্ত্ৰী গ্ৰহণ কৰে অৰ্থাৎ যিহেতু ৰামেশ্বৰম টেম্পলৰ মূল পুৰোহিত তেখেতৰ দেউতাক আছিলে আৰু পাছৰ পৰ্যায়ত কোন হয় তাৰ মূল পুৰোহিত ৰামেশ্বৰম টেম্পলৰ মূল পুৰোহিত ৰামানন্দ শাস্ত্ৰী হয় অৰবিন্দত ৱেণ্ট ইনটু দ্য বিজনেছ অফ এৰেঞ্জিং ট্ৰান্সপৰ্ট ফৰ ভিজিটিং পিলগ্ৰিমছ যে তীৰ্থযাত্ৰীসকলৰ অহা যোৱাৰ যিটো ব্যৱস্থা অৰ্থাৎ যাতায়াতৰ ব্যৱসায়ত অৰবিন্দনে কি কৰে যোগদান কৰে এণ্ড শিৱপ্ৰকাশন বিকেম এ কেটাৰিং কণ্ট্ৰেক্টৰ ফৰ দ্য সাউথাৰ্ণ ৰেলৱেজ আৰু শিৱপ্ৰকাশন কেটাৰিং কণ্ট্ৰেক্টৰ হিচাপে কাম কৰে সাউথাৰ্ণ ৰেলৱেজ অৰ্থাৎ তেওঁলোকে কেটাৰিং বুলি কওঁতে বুজি পাইছে চাগে যে ট্ৰেইনত যে খাদ্য সামগ্ৰী যোগান ধৰে সেইটো ব্যৱস্থাটোকে খাদ্য সামগ্ৰী যোগান ধৰা ব্যৱস্থাটোকে কেটাৰিং বুলি কৈছে আৰু এই শিৱপ্ৰকাশন কি হয় কেটাৰিং কণ্ট্ৰেক্টৰ হিচাপে সাউথাৰ্ণ ৰেলত যোগদান কৰে এতিয়ালৈকে যিখিনি বুজালোঁ সেইখিনি তোমালোকে ভালদৰে বুজি পাইছা বুলি আশা ৰাখিছোঁ আৰু যদি কেনেবাকৈ নুবুজাকৈ ৰৈ গৈছে তেন্তে কিন্তু জনাবা আৰু যিখিনি বাকী আছে সেইখিনি নেক্সট এটা ভিডিঅ'ত পুনৰ তোমালোকক বুজাম আৰু ক্লাছ 9ৰ টেক্সট বুকৰ এইটো মোৰ প্ৰথম ভিডিঅ' গতিকে তোমালোকে ভালদৰে বুজি পাইছানে নাই নে কিবা নুবুজাকৈ ৰৈ গৈছে নি সেইখিনি কিন্তু জনাবা হা আৰু আজি ভিডিঅ'টো এতিয়া সামৰিছোঁ নেক্সট ভিডিঅ'ত পুনৰ তোমালোকক লগ পাম